Hello class 8 আজি আমি পঢ়িব গৈ আছো এক্সপ্লোৰ ইণ্ডিয়া কুইজ টাইমৰ 4th আৰু 5th ৰাউণ্ড যদি তোমালোকে এই লেসনৰ আগৰ পাৰ্টসমূহ চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডেসক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰি তোমালোকে আগৰ ৰাউণ্ডসমূহ চাই লোৱা আমি আজি পেজ নম্বৰ 38 থকা ৰাউণ্ড 4 আৰম্ভ কৰিব গৈছো ৰাউণ্ড 4 আৰম্ভ কৰিছে টিম ডিক এটা প্ৰশ্ন সুধি টিম ডিক কুইজ মাষ্টাৰে প্ৰশ্ন সুধিছে দ্য লাৰ্জেষ্ট পপুলেশ্যন অফ ইণ্ডিয়ান ৰাইনোছ কেন বি সিন হিয়াৰ হোৱাট প্লেচ এম আই টকিং এবাউট যে ভাৰতৰ এখন ঠাই য'ত সৰ্বাধিক পৰিমাণৰ গড় উপলব্ধ আছে সেই ঠাইডোখৰৰ নাম কি টিম ডিয়ে শুদ্ধ উত্তৰ দিছে কাজিৰঙা নেশ্যনেল পাৰ্ক কুইজ মাষ্টাৰে তেওঁলোকক ফুল মাৰ্কছ প্ৰদান কৰিছে তাৰপিছত তেখেতে টিম সিক প্ৰশ্ন সুধিছে হোৱাট ইজ দ্য এনচিয়েণ্ট নেম অফ পাটনা দ্য কেপিটেল অফ বিহাৰ বিহাৰৰ যি ৰাজধানী পাটনা তাৰ প্ৰাচীন নামটো তেওঁলোকক সুধিছে টিম সিয়ে পাছ কৰিছে টিম বিয়েও পাছ কৰিছে কিন্তু টিম এ শুদ্ধ উত্তৰ দিবলৈ সক্ষম হৈছে পাটলিপুত্ৰ ছাৰ গতিকে কুইজ মাষ্টাৰে তেওঁলোকক কৈছে টিম এ উইল গেট 5 পইণ্টছ ফৰ এ কাৰেক্ট আনসাৰ তেওঁলোকে কাৰেক্ট আনসাৰৰ বাবদ 5 মাৰ্কছ লাভ কৰিব তাৰপিছত ডাইৰেক্ট প্ৰশ্ন সোধা হৈছে টিম বিক দিজ টু কেভ টেম্পলছ আৰ ফেমাছ ফৰ দেয়াৰ স্কাল্পচাৰ্ছ এণ্ড পেইণ্টিংছ লোকেটেড নিয়াৰ ঔৰংগাবাদ ইন মহাৰাষ্ট্ৰ নেম দেম ঔৰংগাবাদ মহাৰাষ্ট্ৰত অৱস্থিত প্ৰাচীন গুহা যি ইয়াৰ মূৰ্তিশিল্প আৰু চিত্ৰশিল্পৰ বাবে বিখ্যাত সেই গুহা দুটাৰ নাম কি টিম বি এ কৈছে যে সৰি ছাৰ পাষ্ট টিম এ পাছ কৰিছে টিম ইক সোধাত তেওঁলোকে অজন্তা আৰু ইলোৰা বুলি সম্পূৰ্ণ শুদ্ধ উত্তৰ প্ৰদান কৰিছে কুইজ মাষ্টাৰে তেওঁলোকক 5 পইণ্টছ দিছে তাৰপিছত ডাইৰেক্ট প্ৰশ্ন সোধা হৈছে টিম এক ৱেৰ ইজ শান্তিনিকেতন ক'ত অৱস্থিত টিম এ শুদ্ধ উত্তৰ দিছে শান্তিনিকেতন ইজ লোকেটেড নিয়াৰ কলকাতা ইন ৱেষ্ট বেংগল পশ্চিমবংগৰ কলিকতাত শান্তিনিকেতন অৱস্থিত হৈ আছে কুইজ মাষ্টাৰে তেওঁলোকক 10 নম্বৰ প্ৰদান কৰিছে তাৰপিছত টিম ইক প্ৰশ্ন সুধিছে It was built in 1193 by Kutubuddin Aibak, located in South Delhi. What is it? 1193 চনত কুতুবুদ্দিন আইবকে নিৰ্মাণ কৰা এই কীৰ্তিস্তম্ভটোৰ নাম কি টিম ই এ পাছ কৰিছে টিম ডি এ শুদ্ধ উত্তৰ দিবলৈ সক্ষম হৈছে দা কুতুব মিনাৰ বুলি তেওঁলোকে শুদ্ধ উত্তৰ দিবলৈ সক্ষম হৈছে কাৰেক্ট 5 পইণ্টছ টু ইউ টিম ডি দিছ ৰাউণ্ড ইজ অভাৰ গতিকে এইদৰে টিম ডি এ শুদ্ধ উত্তৰ দিয়াৰ পিছত এই ৰাউণ্ডটো অভাৰ হৈছে Now we will move on to the last round of this quiz. Teams, are you enjoying yourselves or feeling tired? আৰু এইদৰে আমাৰ এই ৰাউণ্ডটো শেষ হোৱাৰ পিছত আমি পৰৱৰ্তী পঞ্চম ৰাউণ্ডলৈ আমি আগবাঢ়িব গৈ আছোঁ কিন্তু তাৰ আগতে কুইজ মাষ্টাৰে তেওঁলোকক সুধিছে যে তোমালোকে এই কুইজ প্ৰতিযোগিতাটো এনজয় কৰিছানে নে ভাগৰু অনুভৱ কৰিছা নেকি কিন্তু সকলো টিমে উত্তৰ দিছে যে এনজয়িং আৱাৰছেল্ফ ছাৰ আমি এনজয় কৰি আছোঁ এতিয়া পেজ নম্বৰ 40ত আমি দেখা পাইছোঁ 5th ৰাউণ্ড আৰম্ভ হৈছে অল ৰাইটছ দেন The first question of the final round is for Team C. Team C babe prothom proshno. In which state will you find the Khasi people? Khasi janajatir lokhokol kun rajyot poa jabo? Team C e koise Meghalaya. Correct. 10 marks. Teolokor শুদ্ধ uttor babe 10 mark teolokok dia hoise. The next question to Team D. Team D khuda hoise. Name the national tree of India. Bharator ji rashtriyo gos hiya ki? টিম ডিয়ে পাছ কৰিছে টিম ইয়ে কৈছে যে বানিয়ান ট্ৰী বৰগছ ইন আছামিজ অসমীয়াত বৰগছ বুলি কোৱা হয় বানিয়ান ট্ৰী হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় গছ এই বুলি তেওঁলোকে উত্তৰ দিবলৈ চেষ্টা কৰিছিল কিন্তু কুইজ মাষ্টাৰে কৈছে ৰাইট দ্য বানিয়ান ইজ দ্য ইণ্ডিয়াছ নেশ্যনেল ট্ৰী টিম ইৰ উত্তৰ শুদ্ধ হৈছে বানিয়ান ট্ৰী হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় গছ তাৰ বাবদ তেওঁলোকক 5 মাৰ্কছ প্ৰদান কৰা হৈছে নাও টিম ই ইয়ৰ ডাইৰেক্ট কুৱেশ্যন হোৱাট ইজ ইণ্ডিয়াছ নেশ্যনেল এনিমেল ভাৰতৰ ৰাষ্ট্ৰীয় পশু কি Team E কৈছে the Royal Bengal Tiger. Quiz Master, correct answer. 10 marks to you. তেওঁলোককো 10 mark দিয়া হৈছে. Team A, what is India's national flower? ভাৰতৰ ৰাষ্ট্ৰীয় ফুল কি? Team A কৈছে যে the rose. Quiz Master কৈছে sorry, I am afraid you are wrong. যে তোমাৰ উত্তৰ ভুল হৈছে. Pass to Team B. গতিকে Team B লৈ প্ৰশ্নটো আগবঢ়াই দিয়া হৈছে. Team B কৈছে the lotus, পদুম ফুল. Quiz Master কৈছে correct. 5 points to you. Team B, Team B 5 points দিয়া হৈছে. Direct question to Team B and it is the last question of this round. Aru ya hoise quizor 5th rounder last question. We know that the national anthem of India is Jana Gana Mana. Bharator rashtriyo sangit hoise Jana Gana Mana. It was composed by Rabindranath Tagore. Yak Rabindranath Tagore likhisil. When was it adopted as the national anthem? Yak Bharator rashtriyo sangit buli kun sonot ba kun tarikhot yak গ্ৰহণ কৰা হৈছিল টিম বি এ কৈছে 1947 কুইজ মাষ্টাৰে কৈছে সৰি নট কাৰেক্ট টিম চি লৈ প্ৰশ্নটো সোধা হৈছে টিম চি এ পাছ কৰিছে টিম ডি এ কৈছে অন 24th January 1950 1950 চনৰ 24 জানুৱাৰী বুলি টিম ডি এ উত্তৰ দিছে কুইজ মাষ্টাৰে কৈছে কাৰেক্ট আনসাৰ ইউ উইল গেট 5 পইণ্টছ ফৰ ইট
ইয়াৰ বাবদ তোমালোকে 5 মাৰ্কস লাভ কৰিবা এণ্ড উইথ দিস উই কনক্লুড দ্য কুইজ কম্পিটিশ্যন আৰু ইয়াৰ লগে লগে কুইজ কম্পিটিশ্যনৰো সমাপ্তি ঘটিছে অপৰ্ণা প্লিজ টেল আছ দ্য ফাইনেল স্কোৰ্স অপৰ্ণা আমাক ফাইনেল স্কোৰ সমূহ কৈ দিয়া স্কোৰাৰ এট দ্য এণ্ড অফ দিস ৰাউণ্ড টিম A স্কোৰ ইজ 30 টিম B 15 টিম C 25 টিম D 50 and team E scores 40 points so the winner of today's quiz is team D আৰু স্কোৰাৰ অপৰ্ণাই টিমৰ সকলো মাৰ্কস ঘোষণা কৰিছে A লাভ কৰিছে 30 মাৰ্কস টিম B লাভ কৰিছে 15 মাৰ্কস টিম C 25 মাৰ্কস টিম D 50 মাৰ্কস আৰু টিম E লাভ কৰিছে 40 মাৰ্কস আৰু ইয়াৰ লগে লগে বিজেতা জন উলাই পৰিছে টিম D হৈছে এই আজিৰ কুইজ কম্পিটিশনৰ বিজেতা কুইজ মাষ্টাৰ কংগ্ৰেচুলেশনস টিম D টিম D তেখেতে শুভেচ্ছা প্ৰদান কৰিছে থ্যাংক ইউ অল লেটস হেভ এ হিউজ ৰাউণ্ড অফ এপ্লজ ফৰ অল দ্য টিমছ তেখেতে সকলো টিমৰ বাবে এজাউৰি হাত চাপৰি বজাবলৈ অনুৰোধ কৰিছে হোষ্ট আৰু এইবাৰ ঘোষিকাই ঘোষণা কৰিছে সো দ্য উইনাৰ অফ দিস ষ্টেট লেভেল কুইজ কম্পিটিশন ইজ RKM স্কুল কাছাৰ আৰু তেখেতে কৈছে যে আজিৰ যে ষ্টেট লেভেল ৰাজ্যিক পৰ্যায়ৰ স্কুল কুইজ কম্পিটিশন হৈছিল তাৰ বিজেতা হৈছে RKM স্কুল তেওঁলোক কাছাৰৰ পৰা আহিছিল This team will represent the state in the national school quiz competition আৰু এই টিমটোৱে ৰাষ্ট্ৰীয় পৰ্যায়ত হোৱা স্কুল কুইজ কম্পিটিশনত আমাৰ অসমক প্ৰতিনিধিত্ব কৰিব কংগ্ৰেচুলেশনস এণ্ড অল দ্য বেষ্ট উইশেছ ফৰ দ্য নেশ্যনেল লেভেল কুইজ আৰু তেওঁলোকক কংগ্ৰেচুলেশনস বা শুভেচ্ছা প্ৰদান কৰিছে ঘোষিকাই থ্যাংক ইউ এণ্ড গুড বাই আৰু ইয়াৰ লগে লগেই তেখেতে সকলোকে ধন্যবাদ জনাই আজিৰ কুইজ কম্পিটিশন শেষ হ'ল বুলি ঘোষণা কৰিছে আৰু ইয়াৰ লগে লগে আমাৰ লেসনটিও শেষ হৈছে যদি তোমালোকে এই লেসনৰ কোৱেশ্চন আনসাৰ্স সমূহ বিচাৰিছা তেতিয়াহলে তাৰ বাবেও এই ভিডিঅ'তেই লিংক তোমালোকক দিয়া হৈছে এই লিংকটো ক্লিক কৰিলে তোমালোকে এই লেসনৰ সকলো কোৱেশ্চন আনসাৰ্স লাভ কৰিবা গতিকে তোমালোকে সেই কোৱেশ্চন আনসাৰ্স সমূহ চাই লোৱা গতিকে ইয়াৰ লগে লগে আমাৰ এক্সপ্লোৰ ইণ্ডিয়া লেসনটি সমাপ্তি ঘটিছে